হয় ঐতিহাসিক সৰ্থেবাৰী শ্ৰী শ্ৰী জগন্নাথ মহাপ্ৰভুৰ সভা মহোৎসৱ উপলক্ষে লোকে লোকাৰণ্য হৈ পৰিছে কাহিলপনাগুৰি সৰ্থেবাৰী। আমি দেখুৱাই আছোঁ প্ৰতিদিন টাইমৰ দৰ্শকক আচলতে মানস কৰিলে সিদ্ধি হয় বুলি যি জনবিশ্বাস আছে সেই জনবিশ্বাসক সাৰথি কৰি আচলতে সৰ্থেবাৰীৰ যি ঐতিহাসিক শ্ৰী শ্ৰী জগন্নাথ মহাপ্ৰভুৰ সভা মহোৎসৱ এই সভা মহোৎসৱত লোকে লোকাৰণ্য হৈ পৰা দেখিবলৈ পোৱা গৈছে। মোৰ সহযোগী ৰাজুৱে দেখুৱাব ইয়াৰ পৰিৱেশ। যথেষ্ট সংখ্যক ভক্তৰ ভিৰ দেখিবলৈ পোৱা গৈছে সৰ্থেবাৰী সভা মহোৎসৱত। 158 সংখ্যক সৰ্থেবাৰী সভা মহোৎসৱ উপলক্ষে ইতিমধ্যে গোসাঁই আনি ইয়াত প্ৰতিষ্ঠা কৰা হৈছে, গোসাঁই বিগ্ৰহসমূহ প্ৰতিষ্ঠা কৰা হৈছে। আৰু আজি যিহেতু কলিযুগাব্দা মাঘী পূৰ্ণিমা পবিত্ৰ তিথি আৰু এই তিথি উপলক্ষত হোম যজ্ঞ সমাপন কৰা হ'ব, এই স্থানতেই পূৰ্ণাহুতি প্ৰদান কৰা হ'ব। সৰ্থেবাৰী সভা মহোৎসৱত 108 গৰাকী ব্ৰাহ্মণ পণ্ডিতে বাতুকপাত চণ্ডীপাত মংগলপাঠকে ধৰি বিভিন্ন বৈদিক মন্ত্ৰচৰণৰ মাজেৰে যজ্ঞ সমাপন কৰিব আৰু এই হোম যজ্ঞত পূৰ্ণাহুতি প্ৰদান কৰা হ'ব। আৰু এই উপলক্ষে দেখিবলৈ পোৱা গৈছে ৰাজ্যৰ ভিন্ন প্ৰান্তৰ পৰা ভক্তপ্ৰাণ ৰাইজে আহি ভিৰ কৰিছে সৰ্থেবাৰীত। এগছি ঘিৰ চাকি বা তেলৰ চাকিৰে জগন্নাথ মহাপ্ৰভুৰ আশীষ লাভৰ কাৰণে এইদৰে ভক্তসকল লাইনি লাগিছে সৰ্থেবাৰীৰ সভা মহোৎসৱত। এক ইতিহাস প্ৰসিদ্ধ এই সৰ্থেবাৰী সভা মহোৎসৱত যিহেতু জনবিশ্বাস আছে, মানস কৰিলে সিদ্ধি হয়। মই পোনে পোনে এই যে সভা মহোৎসৱৰ উদ্যোক্তাৰ কাষলৈ যাব বিচাৰিছোঁ। মই তেখেতৰ পৰা জানিব বিচাৰিম আচলতে সৰ্থেবাৰী সভা মহোৎসৱৰ যি তাৎপৰ্য, সেই তাৎপৰ্য ইতিমধ্যে তেখেতে ক'ব। আমি তেখেতৰ কাষলৈ যাব বিচাৰিছোঁ, মই আপোনাৰ কাষলৈ আহিব বিচাৰিছোঁ। সৰ্থেবাৰী সভা মহোৎসৱ বুলি ক'লে এক যিহেতু ইতিহাস আছে আৰু তাৎপৰ্য আছে, আৰু এই যে সৰ্থেবাৰী সভা মহোৎসৱ, এই সভা মহোৎসৱত ৰাজ্যৰ ভিন্ন প্ৰান্তৰ পৰা লাখ লাখ ভক্তৰ সমাগম ঘটে, কি ক'ব? সৰ্থেবাৰী সভা মহোৎসৱৰ এক ইতিহাস আছে, গৌৰৱোজ্জ্বল ইতিহাস। আপোনালোক সকলোৱে জানে যে 1826 চনৰ ইয়াণ্ডাবু সন্ধিৰ পিছত গোটেই অসম ৰাজ্যখন ইংৰাজৰ অধীনলৈকে গৈছিল। তাৰপিছতে ইংৰাজে 1932 চনত মৌজদাৰী প্ৰথা প্ৰচলন কৰিছিল আৰু সেই প্ৰথাৰ জৰিয়তে বৰপেটাৰ কোনোবা এজন পীতাম্বৰ চৌধুৰী নামৰ মৌজাদাৰে আমাৰ এই অঞ্চলটোত কৰ কাটল খাজনা আদায়ৰ কাৰণে যথেষ্ট অত্যাচাৰ চলাইছিল আৰু মাজে সময়ে আহি ঘৰৰ ভিতৰত সোমাই কাঁহী বাতি সোণ ৰূপ আদিও কঢ়িয়াই লৈ গৈছিল। ইয়াত সৰ্থেবাৰী ৰাইজ অতিষ্ঠ হৈ আছিল আৰু এদিন অতি অত্যাচাৰ বেছি হৈ যোৱাত তেখেতসকলক আগভেদি ধৰিবলৈ সৰ্থেবাৰীৰ পাহোৱাল ডেকাসকল আগবাঢ়ি গৈছিল তিহু নদীৰে আৰু খেদি খেদি তেওঁলোকক নি এতিয়া য'ত আমি বৈঠা ভাঙা বুলি কওঁ সেই বৈঠা ভাঙাত তেওঁলোকৰ চিপাহীৰ লগত যথেষ্ট মাৰধৰ হৈছিল আৰু আমাৰ বৈঠা ছিঙি গৈছিল, সেইবাবে বৈঠা ভাঙা হৈছে। আৰু বৈঠা ভাঙাৰ পিছত এৰা গাঁৱৰ এখন আছে, সেই এৰাতে তেওঁলোকক এৰি আমাৰ ৰাইজ ঘূৰি আহিছিল। পৰৱৰ্তী সময়ত সৰ্থেবাৰীৰ যিসকল ৰাইজে যি গছৰ দিয়া দি হৈছিল আৰু তাত জয় হৈছিল, তাৰ বিজয় উৎসৱ এতিয়া দেখিবলৈ পোৱা গৈছে। যি হোম যজ্ঞ সমাপন কৰা হয় 108 ব্ৰাহ্মণ পণ্ডিত বা যথেষ্ট সংখ্যক ব্ৰাহ্মণ পণ্ডিত ইয়াত নিমন্ত্ৰণ কৰি পূৰ্ণাহুতি প্ৰদান কৰা হ'ব, আজি কিমান সংখ্যক ভক্তৰ ভিৰ হ'ব আৰু কেনেকুৱা ধৰণৰ কাৰ্যসূচী লোৱা হৈছে? এইটো তাৰপিছতে আমাৰ ওপৰত গছৰ দিয়া ৰাইজৰ ওপৰত ৰাইজে গছৰ জয় হয়। জয় হোৱাৰ পিছত ৰাইজ চিন্তা কৰিলে যে যিহেতুকে আমি এই যুদ্ধত জয় হ'লোঁ গতিকে আমি এটি পূজা পাতল কৰিব লাগিব, গতিকে শুভ্ৰকালীৰ পূজা কৰাৰ কথা চিন্তা কৰিলে। সেই মৰ্মে কেইবাবছৰ ধৰি শুভ্ৰকালীৰ পূজা কৰিলে, কিন্তু সৰ্থেবাৰীৰ সমাজ এখন বিভিন্ন পন্থাৰে বিজড়িত সমাজ, ইয়াত মহাপুৰুষা সেই হেতুকে জগন্নাথ মহাপ্ৰভুৰ সভা কৰা হ'ল। হয়, সেই কাৰণেই আমি সকলোকে মিলি ইয়াত নাম প্ৰসংগ হোম যজ্ঞ ভাগৱত পাঠ আদি লৈ এই সভাৰ আয়োজন কৰা হ'ল। এইদৰে আচলতে আৰম্ভ কৰা হৈছে সৰ্থেবাৰী শ্ৰী শ্ৰী জগন্নাথ মহাপ্ৰভুৰ সভা মহোৎসৱ, এক ইতিহাস প্ৰসিদ্ধ এই সভা মহোৎসৱ। আৰু এই সভা মহোৎসৱত যিহেতু বিভিন্ন গোসাঁইসমূহ, গোসাঁই বিগ্ৰহসমূহ অনা হয়, মই এটা গোসাঁই বিগ্ৰহ এটা দেখিবলৈ চেষ্টা কৰিছোঁ, কলীয়া গোসাঁই। আৰু এই ধৰণে সৰ্থেবাৰী সমাজভুক্ত প্ৰত্যেকখন চুবুৰীৰ পৰা অনা হৈছে এই গোসাঁইসমূহ, আৰু এই গোসাঁইসমূহ ইয়াত প্ৰতিষ্ঠা কৰি আজি যিহেতু হোম যজ্ঞ সমাপন কৰা হ'ব, কিছুক্ষণ পিছতে হোম যজ্ঞ আৰম্ভ হ'ব আৰু 108 ব্ৰাহ্মণ পণ্ডিতে বিভিন্ন পাঠ যে বৈদিক মন্ত্ৰচাৰণৰ মাজেৰে এই সভা সমাপন কৰিব। আমি দেখুৱাই আছোঁ ভক্তৰ লানি নিচিগা ক'ত, আমি কিছু ভক্তৰ মনোকামনা ক'ৰ পৰা আহিছে? শুৱালকুছিৰ পৰা আহিছোঁ। শুৱালকুছি কেনেকুৱা লাগিছে? বৰ ভাল লাগিছে, ভাল লাগিছে। এই প্ৰথম আহিলোঁ, এয়া প্ৰথম আহিছে শুৱালকুছিৰ পৰা। আৰু তেওঁলোকে যি দৃশ্য আমি দেখুৱাই আছোঁ, ক'ৰ পৰা আহিছে? আমি শুৱালকুছিৰ পৰা আহিছোঁ, শুৱালকুছিৰ পৰা একেলগে আহিছোঁ।
আসলে কব লাগিব যে রাজ্যের ভিন্ন প্রান্তর পৰা ভক্তর আসলে যথেষ্ট ভিড় হয় সৰ্থেবাৰী হব মহোৎসবত। আর এই যে মানস করলে সিদ্ধি হয় বা ইয়াত শ্রেণীদান করলে ঘির চাকি প্রজ্বলন করলে ইয়াত যথেষ্ট যে মানস করলে সিদ্ধি হয় সেই সিদ্ধির কারণে আসলে যে জনবিশ্বাস সেই জনবিশ্বাসের কারণে যথেষ্ট সংখ্যক মানুষের ভিড় হয়। আর মানে পুনের কোথাও যে এই যে সৰ্থেবাৰী সভা মহোৎসব, এই সভা মহোৎসবের এফালে ধর্মীয় দিক আনফালে বাণিজ্যিক যে বাণিজ্য মেলা তার সমানকে সাংস্কৃতিক যে বিভিন্ন কার্যসূচী প্রায় ন দিন চলি এই সভা মহোৎসব। আর আজি আটাইতক পবিত্র দিন এই সৰ্থেবাৰী সভা মহোৎসবের, এই পবিত্র দিন দেখবলে পাওয়া গেছে পবিত্র তীর্থনগরীত পরিণত হয়েছে সৰ্থেবাৰী, লাখ লাখ ভক্তর সমাগম হয়েছে ঐতিহাসিক কালীপনগরী সৰ্থেবাৰী।